অৰুণৰ দ্বিতীয় পত্নী নিৰ্মালী কুহিক লগ কৰিবৰ বাবে আহিছে মেম আপোনাক লগ কৰিবৰ বাবে কোনোবা মানুহ এগৰাকী আহিছে অত্যন্ত জৰুৰী বুলি কৈছে পঠাই দিওঁ নেকি ভিতৰলৈ নাজানো মোক ক'লে বহুত জৰুৰী লগ কৰিবই লাগিব কোলাত এটা কেঁচুৱা আছে সৰু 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 কেঁচুৱা হ'ব বাইদেউ এনেকৈয়ে হ'ব মই আপোনাৰ সন্মুখত নবহো বাইদেউ একো নাই বহক বহিব পাৰে নাই হ'ব বেবীটো লৈ এনেকৈ লৰা নে ছোৱালী বহুত কিউ ধৰ ল'ৰা বাইদেউ আপুনিও বহুত সহজ সৰল যেন লাগিছে ইমান ধুনীয়াকৈ আপুনি কথা পাতিছে মোৰ কথা লৈ আহক সেইবোৰ বাদ দিয়ক বাইদেউ মোৰ চিনাকিটো দিলে আপুনি মোক খং নকৰেতো আপুনি চিনাকি দিবলৈ আহিছোঁ বুলি কৈছে আকৌ আপোনাৰ চিনাকিটো পালে মই কিয় খং কৰিম দিয়ক আপোনাৰ চিনাকি কওক আপুনি কোন হয় মই মানে মিষ্টাৰ অৰুণ দত্তৰ ৱাইফ আৰু এইটো মোৰ ল'ৰা অহ কিয় আহিছে ইয়াত চিনাকিটো বাই ভাল লাগিল কিন্তু আপোনাক মই কি সহায় কৰিব লাগে সেইটোহে নাজানিলোঁ কিয় বা আহিছে আপুনি মোৰ ওচৰলৈ আপুনি জানেনে আপোনাৰ হাজবেণ্ড মিষ্টাৰ অৰুণ দত্ত এজন দুৰ্নীতিগ্ৰস্ত মানুহ জানো আৰু সেইবাবে আপোনাৰ ওচৰলৈ আহিছোঁ মই বাইদেউ কিয় আহিব লাগে মোৰ ওচৰলৈ দুৰ্নীতি কৰা মানুহে শাস্তি পাবই লাগে আকৌ তাৰ বাবে আপুনি মোৰ ওচৰলৈ কিয় আহিছে অ' এটা কথা কৈ থওঁ যদি আপুনি মোক কিবা ক'ব আহিছে মানে তেওঁৰ কিবা কেছৰ পৰা শৰাই দিবৰ বাবে সেইটো মোৰ মানে মোৰ পৰা আশা নকৰে ভালে কি মই দুৰ্নীতি কৰা মানুহক কেতিয়াও ৰেহাই নিদিওঁ দুখীয়া মানুহৰ পইচা আত্মসাত কৰিবলৈ আহিছে ইমান ডাঙৰ দুৰ্নীতি কৰিবলৈ আহিছে বেছিদিন নাই নেক্সট উইকত যাব লাগিব জেললৈ আপোনাৰ হাজবেণ্ড

আপোনাৰ এবাৰো বেয়া লগা নাই নে আপোনাৰ এসময়ৰ হাজবেণ্ড এতিয়া জেললৈ যাব তেওঁৰ জীৱন বয়বাদ হৈ যাব আপুনিনে তেওঁৰ বাবে আপোনাৰ হৃদয় বুলি কোৱা বস্তুটো আছেনে নাই পৰা বাহিৰ হৈ যাওক যাবলৈ কৈছো আপোনাক গ'লনে আপুনি আৰু এটা শব্দ নক'ব ক'ত অধিকাৰ পালে আপুনি এইবোৰ কথা ক'বলৈ জানেনে ইয়াৰ শাস্তি আপোনাৰ কি হ'ব

আজি 11:30 am on নিউজ এটা পাবা সাবাস কোন চ্যানেলে দিবা নিউজ এটা না দিব সাবা তোমালকে তুমিও লাভ নাই কি মা জানি হয় না মই কৈছিল না তোমালকে কেস এটা লাগি আছিল বলে আমাৰ আগৰ শহৰখন তে হেই কেস তুই তোমালকে সাবা পাপা কো কবা কথা তো ঠিক আছে মা জানি মই হেছে এটা হ্যাঁ অ হব যা বাই মা বাই কুহে বৰ আজি মোক পার্সোনালি লক কৰিবনে মই মই ৰিকুৱেষ্ট কৰা পিছটো ন কৰিবনে মই জেললৈ যোৱাৰ আগত কিমান কুজিব লাগিব

কুঁহিয়ে মোক কি বুলি ভাবিছে বাৰু তাই ভাবিছে মই সঁচাকৈ কুঁহি মোৰ লেখীয়া মানুহ এটাৰ জীৱনৰ পৰা আঁতৰি প্ৰতিষ্ঠা কৰিব পাৰিলা যদি মোৰ লগত থাকিলা হেতেন তুমি কেতিয়াও এটা পৰিচয় নাপালা হেতেন হয় দুৰ্নীতি কৰা এজন উম কৰ্মচাৰীৰ পত্নী হিচাপে চিনাকি পোৱাতকৈ তুমি এনেকৈ নিজৰ চিনাকি লৈছা বহুত ভাল কৰিছা তুমি কুঁহি মোক সেই কাগজত তুমি মোক ইমান ভাল পাইছিলা মই কিয় বুজি নাপালো বাৰু মই কিয় মা দেউতাহঁতৰ আৰু মা বাইদেউৰ চক্ৰান্তবোৰ বুজি নাপালো বাৰু যিজনী কুঁহিয়ে মোক অত্যন্ত ভাল পাইছিল সেই কুঁহিজনী আজিও তাই মোৰ লগত বিবাহ বিচ্ছেদ কৰিব বিচৰা নাই সেইবাবে কাগজত আৰু মই কি কৰিলো মই তাইৰ লগত মানে তাইক ঘৰৰ পৰা পঠিয়াই এবছৰ নহলে দ্বিতীয় বিবাহ কৰি এতিয়া বহালো হা আজি মোৰ নিজৰ ওপৰতে নিজৰ খিল লাগিছে অৰুণ তুমি ভিতৰত কি কৰি আছা ইমান ডাঙৰ প্ৰব্লেম হৈছে অলপ সময় পিছতে আমি জেললৈ যাব লাগিব অলপ সময় পিছতে আমাৰ জীৱন সলনি হৈ যাব তুমি ইয়াত সময় কি কৰিছা হা মই সময় কি কৰিছো মানে কি কৰিব লাগে আৰু ছাৰ এইটো অফিচ কি তুমি আৰু চৰকাৰী চাব কৰি আহাৰেই নকোৱা ভাল তুমি নাভাবিবা আমি আকৌ চাকৰি ঘূৰাই পাম বুলি মই সেইবোৰ একো নাই ভবা এতিয়া মোৰ হাততো একো উপায় নাইকিয়া আমি সকলোৱে মিলি দুৰ্নীতি কৰিছো যেতিয়া সকলো জেললৈ যাবই লাগিব ইমান মাথা মাৰি কি কৰিম

আৰু মই জেললৈ যাম তাই লগত কৰা অন্যায় কেলে আপুনি এটা হওকচোন মোক অকল হৈয়ে থাকিবলৈ দিয়ক মই তাইক পাৰ্চনেলি লগ কৰিব কৈছো কৰে নে নকৰে সেইটো মই নাজানো অ তুমি পাৰ্চনেলি লগ কৰিম বুলি কৈছা নহয় তুমি তাইক কবা যে এইবোৰ কিবা এটা কৰিব লাগে মই জেললৈ কিন্তু যাবলৈ নাই জেললৈ আমি যাবই লাগিব সেইটো খাটাং মই আপোনাৰ কুহি নহয় মোক নাম ধৰি নামাতিব প্লিজ কুহি আজি মোক কিবা এটা ক'বলৈ তুমি সুযোগ দিয়া আজি যদি তোমাক মই এইখিনি কথা নকওঁ তেন্তে গোটেই দি মানে জীৱনটো মই নিজকে দুখী যেন লাগি থাকিব প্লিজ কথাটো শুনি লোৱাচোন হয় মই বহুত দুখ কৰিছোঁ কিন্তু আজি মোৰ এই কথাখিনি তুমি শুনি লোৱাচোন মিষ্টাৰ অৰুণ দত্ত আপোনাক এটা কথা কওঁ আপোনাৰ পাৰ্চনেল লাইফৰ বিষয়ে কথা শুনাৰ মোৰ কোনো ইণ্টাৰেষ্ট নাই যদি অফিচিয়েল কিবা কথা হয় তেন্তে কওক মানে কুহি মোৰ কথাটো এবাৰলৈ হলেও সঁচাকৈ আগতে ভাল পাইছিলা তেন্তে সেই ভাল পোৱাৰ শপত তুমি আজি মোৰ কথাখিনি শুনি যাবই লাগিব হয় কুহি মই তোমাক ভাল পাইছিলো তুমি মোক ভাল পাইছিলা আৰু সেয়ে আমাৰ ভাল পোৱাৰ হবত আজি তুমি মোৰ কথাখিনি শুনিবই লাগিব